যোৱাটোৰ ক্লাছত আমি দ্বিঘাত সমীকৰণ সমাধান সম্পৰ্কে কিছু আলোচনা কৰিছিলোঁ। আজি ক্লাছত আমি দ্বিঘাত সমীকৰণৰ মূলটো তাৰ বৈশিষ্ট্য, অৰ্থাৎ মূলটো বাস্তৱ হ'বনে, সমান হ'বনে, কাল্পনিক হ'ব, তাৰ বিষয়ে আলোচনা কৰিম। এই দ্বিঘাত সমীকৰণটোৰ কাৰণে আমি মূল পাইছিলো মানটো আমি নিৰ্ণয় কৰিম। বিৰ ঠাইত আছে মাইনাছ থ্ৰী,
গতিকে হব বি স্কোয়ার মাইনাস থ্রি স্কোয়ার মাইনাস ফোর এ এ থাকে টু সি সি থাকে ফাইভ গতি এই হব মাইনাস থ্রি স্কোয়ার মানে মাইনাস থ্রি ইন্টু মাইনাস থ্রি হব নাইন মাইনাস হব ফোরটিন মাইনাস থ্রি হোল স্কোয়ার মানে যেহেতু মাইনাস থ্রি হোল স্কোয়ার আছে গতি আমি ভ্যালুটো প্লাস নাইন হব মাইনাস ফাইভ গুণ আর আট পাঁচ চল্লিশ ইকুয়াল মাইনাস ফোরটি ডাঙরটো আগত মাইনাস নাইন আছে ফোরটো আগত একো নাই মানে প্লাস নাইন আছে বুলি আমি ক'ব পাৰোঁ গতি এইটো হব মাইনাস থাৰ্টি ওৱান এতিয়া আমি কি পালোঁ বি স্কোয়ার মাইনাস ফোর এসি মানটো মাইনাস থাৰ্টি ওৱান পালোঁ যিটো শূন্যতকৈ সৰু অর্থাৎ আমি যিটো কন্ডিশন পাইছিলো বি স্কোয়ার মাইনাস ফোর এসি এটাকে বি স্কোয়ার মাইনাস ফোর এসি আমি লেস দেন জিরো পাই এটাকে সমীকরণটোর কোনো বাস্তব মূল নাথাকিব অর্থাৎ আমি এই বুলি কব পাৰো উক্ত সমীকরণটোর মূল দুটা কাল্পনিক হব তুলনা কৰি পাওঁ এইটোক যদি আমি তুলনা কৰোঁ এ এ মানে আছিল এক্স স্কোৱাৰ সহক ইয়াত এক্স স্কোৱাৰ হ'ব টু গতিকে এ ইকুৱেল হ'ব টু তেনেকে এক্সৰ সহক অৰ্থাৎ বি ইকুৱেল হ'ব ইয়াত এক্সৰ লগত মাইনাছ ছিক্স আছে গতিকে বি ইকুৱেল হ'ব মাইনাছ ছিক্স আৰু চি ঠাইত আছে থ্ৰী যিটো তলৰ বিট আছিল চি ইকুৱেল থ্ৰী এতিয়া আমি ইয়াৰ পৰা বি স্কোয়াৰ মাইনাছ ফ'ৰ এচিৰ মানটো নিৰ্ণয় কৰিম বি স্কোৱাৰ মাইনাছ ফ'ৰ এচি বি ঠাইত আছে মাইনাছ ছিক্স গতিকে মাইনাছ ছিক্স হোল স্কোৱাৰ মাইনাছ ফ'ৰ যিটো সূত্ৰ মতে আহিছে ফ'ৰ এ এ ঠাইত আছে টু ইন্টু চি ঠাইত আছে থ্ৰী মাইনাছ ছিক্স হোল স্কোৱাৰ ইয়াৰ অৰ্থটো হৈছে মাইনাছ ছিক্স ইন্টু মাইনাছ ছিক্স অৰ্থাৎ দুটা মাইনাছ ছিক্স কম হৈ আছে তেতিয়া চাইনটো হ'ব প্লাছ আৰু ছিক্স স্কোৱাৰ মানে হৈছে থাৰ্টি ছিক্স মাইনাছ চাৰিগুণ আঠ আঠ গুণ চব্বিছ এতিয়া থাৰ্টি ছিক্স পৰা যদি চৌব্বিছ আমি বিল কৰোঁ গতিকে আমি পাম টু ওৱান অৰ্থাৎ টুৱেলভ পাম যি এতেকে আমি টুৱেলভৰ মানুহ পালোঁ শূন্যতকৈ ডাঙৰ কাৰণ এইটো মাইনাছ টুৱেলভ নহয় প্লাছ টুৱেলভ যিটো শূন্যতকৈ ডাঙৰ এতেকে চিন্স বি স্কোৱাৰ মাইনাছ ফ'ৰ এ চি গ্ৰেটাৰ দেন জিৰ' গতিকে এইটো হ'ব এইটো কণ্ডিশ্যন সাপেক্ষে হ'ব মূল দুটা স্পষ্ট বাস্তৱ মূল হ'ব স্পষ্ট বাস্তৱ মূল হ'ব এতিয়া আমাৰ এটা প্ৰব্লেম কি আছে প্ৰব্লেমটো হৈছে আজিৰ পৰা তিনি বছৰ আগতে আৰু পাঁচ বছৰ পিছত দহ মানৰ বয়সৰ যিটো বয়স পাম তাৰ প্ৰতিক্ৰমবোৰৰ জোখত ওৱান বাই থ্ৰী বুলি কৈছে আমাৰ এতিয়া তেওঁ বৰ্তমান বয়স নিৰ্ণয় কৰি দিছে এইটো এটা দ্বিঘাত সমীকৰণ আমি পাঁচ সমীকৰণটো গঠন কৰিম তাৰপৰা তাৰ সমাধানকেইটা নিৰ্ণয় কৰিম এতিয়া কি দিছে আজিৰ পৰা তিনি বছৰ আগতে আৰু পাঁচ বছৰ পিছত ৰহমানৰ বয়সৰ যিটো প্ৰতিক্ৰম তাৰ সেই প্ৰতিক্ৰমকেইটা জোখত ওৱান বাই থ্ৰী বুলি কৈছে এতিয়া আমাক তেওঁ বৰ্তমান বয়স নিৰ্ণয় কৰি দিছে আমাক যিটো উলিয়াবলৈ দিছে ফাৰ্ষ্ট আমি সেইটো ধৰি লওঁ ধৰো ৰহমানৰ বৰ্তমান বয়স মান এক বছৰ
এক কথা বুলি ধৰি ললো। এতিয়া কি কৈছে, আজিৰ পৰা তিনি বছৰ আছে, আমি এতিয়া বৰ্তমান ধৰি এক বছৰ হৈ ললো, এতেকে ৰহমানৰ তিনি বছৰ আগতে বয়স আছিল সমান এক মাইনাছ থ্ৰী বছৰ। এতিয়া এক্স মাইনাছ থ্ৰী কিয় হ'ল, আমি ৰহমানৰ বৰ্তমান বয়স এক বছৰ হৈছোঁ, গতিকে তিনি বছৰ আগতে তেওঁৰ বয়স তিনি বছৰ কম আছিল, গতিকে আমি এক্সৰ পৰা সেইটো তিনি বছৰটো বিয়োগ কৰিলোঁ, সেইকাৰণে এক্স মাইনাছ থ্ৰী বছৰ হ'ব। আকৌ দিয়া আছে পাঁচ বছৰ পিছত, ঠিক একেদৰে ৰহমানৰ পাঁচ বছৰ পিছত বয়স হ'ব, ধৰি ললো ৰহমানৰ বৰ্তমান বয়স দহ বছৰ, গতিকে পাঁচ বছৰ পিছত তেওঁ আৰু পাঁচ বছৰ বৃদ্ধি হ'ব, গতিকে যিহেতু আমি এক বছৰ ধৰিছিলো, গতিকে হ'ব এক্স প্লাছ ফাইভ বছৰ। তিনি বছৰ আগত বুলি দিয়াৰ কাৰণে আমি তিনিটো বিয়োগ কৰিলোঁ, আৰু পাঁচ বছৰ পিছত বুলি কোৱাৰ কাৰণে আমি তাৰ বৰ্তমান বয়সৰ লগত ফাইভ আৰু এটা যোগ কৰিলোঁ। এতিয়া প্ৰশ্নমতে আমাক দিয়া আছে, প্ৰশ্নমতে তেওঁলোকৰ যিটো তিনি বছৰ আগত আৰু পাঁচ বছৰ পিছত যিটো বয়স, সেই বয়সকেইটাৰ প্ৰতিক্ৰমৰ যোগফল আমাক ওৱান বাই থ্ৰী বুলি দিয়া আছে। এতেকে তেওঁ তিনি বছৰ আগতে এক্স মাইনাছ থ্ৰী আছিল, গতিকে এক্স মাইনাছ থ্ৰীৰ প্ৰতিক্ৰম ওৱান বাই এক্স মাইনাছ থ্ৰী, যদি এক্স হয় এক্সৰ প্ৰতিক্ৰম ওৱান বাই এক্স হয়, গতিকে আমি যিহেতু এক্স মাইনাছ থ্ৰী আছে, গতিকে এক্স মাইনাছ থ্ৰীৰ প্ৰতিক্ৰম হ'ব ওৱান বাই এক্স মাইনাছ থ্ৰী প্লাছ, যিহেতু আমাক যোগফল বুলি কৈছে। আকৌ পাঁচ বছৰ পিছত তৈয়াৰ হৈছিল তেওঁ এক্স প্লাছ ফাইভ, গতিকে এক্স প্লাছ ফাইভৰ প্ৰতিক্ৰম হ'ব ওৱান বাই এক্স প্লাছ ফাইভ ইকুৱেল, আমাক কি দিয়া আছে ইকুৱেল ওৱান বাই থ্ৰী। আকৌ কৈছোঁ মই তিনি বছৰ আগত যিটো বয়স আছিল তাৰ প্ৰতিক্ৰম হ'ব ওৱান বাই এক্স মাইনাছ থ্ৰী, যিহেতু যোগফল বুলি কৈছে প্ৰতিক্ৰমৰ যোগফল, সেইকাৰণে আমি প্লাছ দিলোঁ প্লাছ ফাইভ বছৰ ফাইভ ইয়াৰ্ছৰ পিছত যিটো বয়স হ'ব ওৱান বাই এক্স প্লাছ ফাইভ ইকুৱেল ওৱান বাই থ্ৰী। এতিয়া আমি এই সমীকৰণটো পৰা এটা দ্বিঘাত সমীকৰণ গঠন কৰিম। এতিয়া আমি লসাগু ল'লো এক্স মাইনাছ থ্ৰী আৰু এক্স প্লাছ ফাইভৰ লসাগু হ'ব এক্স মাইনাছ থ্ৰী ইনটু এক্স প্লাছ ফাইভ, ইয়াত এক্স মাইনাছ থ্ৰী এক্স মাইনাছ থ্ৰী কেঞ্চেল যাব, এক্স প্লাছ ফাইভ থাকিব, এক্স প্লাছ ফাইভ ইনটু ওৱান এক্স প্লাছ ফাইভ পাম, প্লাছ চাইন আছে মাজত, গতিকে আমি প্লাছ চাইন দিম, এক্স প্লাছ ফাইভে ইয়াৰ পৰা এক্স প্লাছ ফাইভ কেঞ্চেল যাব, এক্স মাইনাছ থ্ৰী ইনটু ওৱান হ'ব, এইটো লাগিব এক্স মাইনাছ থ্ৰী ইকুৱেল ওৱান বাই থ্ৰী ইমপ্লাইজ। এতিয়া আমি ওপৰত এক্স প্লাছ ফাইভ এক্স মাইনাছ থ্ৰী, গতিকে এইটো পাম এক্স প্লাছ এক্স অৰ্থাৎ থাকিব টুৱাইচ এক্স প্লাছ, যিহেতু ফাইভ ডাঙৰটো আগত প্লাছ চাইন আছে সৰুটো আগত মাইনাছ চাইন আছে, গতিকে ফাইভৰ পৰা থ্ৰী মাইনাছ হ'ব, আমি পাম টু অৰ্থাৎ টুৱাইচ এক্স প্লাছ টু, আৰু এইটো যদি কৰোঁ আমি পাম এক্স স্কুৱাৰ মাইনাছ ফাইভ এক্স প্লাছ ফাইভ এক্স মাইনাছ ফিফটিন, এইটো আমি চিম্পলি ইনটু কৰিছোঁ এক্স এক্স প্লাছ ফাইভৰ প্ৰতিটোৰ লগত কম দিছে, তো মাইনাছ থ্ৰীও ইয়াৰ এক্সৰ লগতো আৰু ফাইভৰ লগতো মাতি পাই দিছে, ইয়াৰ পৰা এক্স ইনটু এক্স এক্স স্কুৱাৰ মাইনাছ থ্ৰী ইনটু এক্স মাইনাছ ফাইভ এক্স, তাৰপিছত আকৌ ঠিক একেদৰে এক্স ফাইভৰ লগত মাল্টিপ্লাই হ'ব, যিহেতু দুইটাৰ লগত প্লাছ চাইন আছে প্লাছ ফাইভ এক্স হ'ব, আৰু এইট থ্ৰী আৰু ফাইভৰ মাল্টিপ্লাই কৰোঁতে হ'ব ফিফটিন, যিহেতু এটা এটা মাইনাছ চাইন আছে ইয়াৰ চাইনটো মাইনাছ হ'ব ইকুৱেল ওৱান বাই থ্ৰী। এতিয়া ক্ৰছ মাল্টিপ্লিকেশ্যন কৰিম, এইটো ইয়াৰ লগত কোন হ'ব আৰু এইটো তলৰ পাৰ্টটো ওপৰটোৰ লগত, এতিয়া কৰিলে পাম ছিক্স এক্স টুৱাইচ এক্স প্লাছ টু ইনটু থ্ৰী হ'ব, এবাৰ মই লাইনটো দেখি দিম, টুৱাইচ এক্স প্লাছ টু ইনটু থ্ৰী ইকুৱেল, যিহেতু ওৱান আছে গতিকে আমি এইটো লিখি দিলেই হ'ব এক্স স্কুৱাৰ মাইনাছ ফাইভ এক্স প্লাছ
5x minus 15. It is twice x, 3 log 1 over, what do you get? 2 into 3, 6x plus 2 into 3, 6 equals x square minus 5x plus 5x. We have a family plus twice x. You know, 5x down on, what do you get? 5x plus 5x, what do you get? Plus twice x over minus 15. Okay, you have a work. I mean, it is a good time that it is a little bit of what is 0 equals x square plus twice x minus 15 minus 6x plus 6. 6x plus 6 to, I mean, equals not opposite to the total, but you get plus a set, the opposite to the minus sign. এতিয়া আমি উক্ত সমীকৰণটো উৎপাদনীকৰণ পদ্ধতিও কৰিব পাৰোঁ বা বৰ্গ সম্পূৰণেও কৰিব পাৰোঁ নাইবা আমি দ্বিঘাত সূত্ৰ প্ৰয়োগ কৰিও সমাধান কৰিব পাৰোঁ। এতিয়া আমি সমীকৰণটো দ্বিঘাত সূত্ৰৰ লগত তুলনা কৰিম। এতিয়া উক্ত সমীকৰণত এ এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ বি ইকুৱেল জিৰ লগত তুলনা কৰিলে তুলনা কৰিলে পাম এ ইকুৱেল এ আছিল এক্স স্কোৱাৰ সহ যিহেতু ইয়াত একো নাই ওৱান এটা আছে বুলি ক'ব পাৰোঁ এ ইকুৱেল হ'ব ওৱান বি ইকুৱেল হ'ব যিহেতু মাইনাছ আছে গতিকে ইয়াত লিখিব মাইনাছ ফ'ৰ চি ইকুৱেল হ'ব মাইনাছ টুৱেণ্টি ওৱান গতিকে আমি জানো এক্স ইকুৱেল মাইনাছ বি প্লাছ মাইনাছ ৰুট অভাৰ বি স্কুৱাৰ মাইনাছ ফ'ৰ এ চি ডিভাইডেড বাই টুৱাই এ এতিয়া আমি যিকেইটা মান পালোঁ সেই মানকেইটা ইয়াত পাতি দিম এতিয়া মাইনাছ বি সূত্ৰমতে আহিম বি ঠাইত আমি পাতিম মাইনাছ ফ'ৰ প্লাছ মাইনাছ ৰুট অভাৰ বি স্কুৱাৰ অৰ্থাৎ মাইনাছ ফ'ৰ হোল স্কোৱাৰ মাইনাছ ফ'ৰ এ এ ঠাইত আছে ওৱান চি ঠাইত আছে মাইনাছ টুৱেণ্টি ওৱান টুৱাইছ এ অৰ্থাৎ ইনটু ওৱান মাইনাছ ইনটু মাইনাছ এইটো প্লাছ ফ'ৰ হৈ যাব প্লাছ মাইনাছ মাইনাছ ফ'ৰ হৈ যোৱা মানে পাম ছিক্সটিন টুৱেণ্টি ওৱান ইনটু ফ'ৰ টুৱেণ্টি ওৱান ইনটু ফ'ৰ ফ'ৰ এইটি ফ'ৰ অৰ্থাৎ যিহেতু মাইনাছ চাইন আছে গতিকে মাইনাছে মাইনাছ এইটো প্লাছ হ'ব প্লাছ এইটি ফ'ৰ ডিভাইডেড টু ইনটু ওৱান টু ফ'ৰ প্লাছ মাইনাছ ৰুট অভাৰ হ'ব ছিক্স প্লাছ ফ'ৰ টেন গতিকে হ'ব এইটো হাণ্ড্ৰেড ৰুট অভাৰ হাণ্ড্ৰেড ডিভাইডেড বাই টু ফ'ৰ প্লাছ মাইনাছ এইটো আমি ৰুট অভাৰ টেন স্কোৱাৰ বুলি লিখিব পাৰোঁ যিহেতু টেন ইনটু টেন কৰিলে আমি হাণ্ড্ৰেড পাওঁ গতিকে টেন স্কোৱাৰ লিখিলোঁ এতিয়া স্কোৱাৰ ৰুটৰ ভিতৰত যিহেতু আমি সংখ্যাটো আমি হোল স্কোৱাৰ লিখিব পাৰিম গতিকে আমি স্কোৱাৰ ৰুটটো ইয়াৰ পৰা উঠাব পাৰিম গতিকে এইটো হ'ব টেন ডিভাইডেড বাই টু এতেকে যিহেতু আমি
x equal পালো 4 plus minus 10 divided by 2 এটাকে আমি লিখিব পাৰো x equal 4 plus 10 divided by 2 বা x equal 4 minus 10 divided by 2 plus minus অর্থ হল এটা আমি এবাৰ আমি plus অফ লিখিম এবাৰ আমি minus অফ লিখিম তাৰ বাবে আমি সেইকাৰণে x equal এবাৰ plus দি লিখিলো or x equal minus দি 4 plus 10 14 হব 14 divided by 2 equal 7 ঠিক আছে ধরে ইটু সলভ কইলে আমি পাম minus 6 যেহেতু 4 টো আবার প্লাস সাইন আছে জানা তো আবার মাইনাস সাইন আছে গতিকে আমি 3 আবার 4 বিয়োগ করি পালি যেহেতু জানা তো আবার মাইনাস সাইন আছে গতিকে আমি রেজাল্ট পাম minus 6 divided by 2 যাতা আমি কইলে পাম 3 যেহেতু মাইনাস সাইন আছে গতিকে সম্পূর্ণ মাইনাস সাইন দিব যেটাকে এটা সমাধান পালো 7 আৰু এটা পালো মাইনাস 3 গতিকে আমি ইয়াৰ পৰা সমীকৰণটো পৰা আমি দুটা সমাধান পাই গলো যিহেতু দ্বিঘাত সমীকৰণ আমি দুটা মূল পাবই লাগিব আমি এটা দুটা মূল পাই গলো এতিয়া আমি ধৰিছিলো x ধৰিছিলো আমি ৰসাণৰ বৰ্তমান চলো যিহেতু আমি এটা ঋণাত্মক মান পালো গতিকে বয়স কেতিয়াও ঋণাত্মক হ'ব নাই গতিকে আমি এই মূলটো বাদ দিম অর্থাৎ এইটো কাষত নেকি আমি অসম্ভৱ অসম্ভৱ কিয় বুলি মই আগতে কৈছো যেহেতু আমি এক্স ইকুৱেল ধৰিছিলো ৰসাণৰ বৰ্তমান বয়স যিহেতু মানুহৰ বয়স কেতিয়াও মাইনাচ থ্ৰী মাইনাচ ফ'ৰ কেতিয়াও ঋণাত্মক হ'ব নাই গতিকে আমি মাইনাচ মূলটো কাষত অসম্ভৱ দেখিম কিন্তু সমীকৰণটো এটা মূল হ'ব কিন্তু এইটো আমি কিহৰ কাৰণে অসম্ভৱ দেখিলো যিহেতু আমি এক্স ইকুৱেল ৰসাণৰ বৰ্তমান বয়স কৰিছিলো গতিকে সেইকাৰণে আমি এক্স ইকুৱেল মাইনাচ থ্ৰী এইটো আমি বাদ দিম গতিকে থাকিব এক্স ইকুৱেল ছেভেন এতেকে বর্তমান বয়স হব 7 বছর এটি আমার নির্ণয় করবলে দিয়া উত্তর যেহেতু মই আগতে কৈছো যেহেতু মাইনাস থ্ৰী সমীকৰণটো এটা মূল হব পাৰে সমীকৰণটো মূল হব পাৰে কিন্তু আমি ইয়াত এক্স ইকুৱেল ধৰিছিলো ৰসাণৰ বৰ্তমান বয়স সেয়েহে আমি যিহেতু মাইনাছ পালো গতিকে মাইনাছ যিহেতু আমি কেতিয়াও মানুহৰ বয়স হ'ব নোৱাৰে সেইকাৰণে আমি এইটো অসম্ভৱ ল'লো আৰু যিহেতু এক্স ইকুৱেল ছেভেনটো পজিটিভ ভেলু সেইকাৰণে ৰসাণৰ বৰ্তমান বয়স হ'ব 7 বছৰ এইটোৱে হৈছে সমাধান